পুনৰ জলমগ্ন গুৱাহাটী মহানগৰী এজাক মুখলধাৰ বৰষুণ আৰু তাৰ পিছৰ দৃশ্য এয়া কৃত্ৰিম বানত বুৰিল খানাপাৰা জুৰুড অনিল নগৰ নবীন নগৰকে ধৰি ভিন্ন অঞ্চল বহু সময় ধৰি ব্যাহত হৈ পৰিল যাতায়াত পথৰ মাজতে পানীত বুৰি ৰল কেইবাখনো বাহন নিশাৰ পৰা পুৱালৈ ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথত কেৱল পানী আনপিনে কৃত্ৰিম বান ৰোধৰ বাবে যোৰাবাটত ৩ দিন ধৰি চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান কিন্তু শনিবাৰে নিশা অহা মুখলধাৰ বৰষুণৰ পিছত যোৰাবাটত সৃষ্টি হ'ল সাগৰ সদৃশ পৰিস্থিতি বন্ধ হৈ পৰিল যাতায়াত ব্যৱস্থা এজাক বৰষুণে পুনৰ প্ৰমাণ কৰিলে প্ৰশাসনে চলোৱা উচ্ছেদ অভিযানে কিমান সকাহ দিব সাধাৰণ জনতাক ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ